সাবস্ক্রাইব কৰক আমাৰ আসাম ইন্ডিয়া কমেডি চেনেলটো আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি লেটেষ্ট ভিডিঅ'বোৰ চাবলৈ সুযোগ লাভ কৰক। এক্সকিউজ মি, কৈছোঁ অলপ, মানে মোৰ দাদা হয় ন, এতিয়া তোমাক দেখি পচন্দ লাগি গ'ল, তোমাক মই পচন্দ কৰিছোঁ। এতিয়া কি কোৱা? এজন মোৰ দাদা হয়, তোমাক দেখি পচন্দ হৈ গ'ল, মানে কি কোৱা এতিয়া? এক্সকিউজ মি, তোমাৰ নাম্বাৰটো দিবা নেকি? এই তাক বোলে তোমাক ভাল লাগিছে, এতিয়া বহুত দিনৰ পৰা বোলে চাই আছে। তোমাক দেখি পচন্দ লাগি গ'ল মানে মোৰ দাদাৰ, বিয়া হ'বা নেকি? এক্সকিউজ মি, ষ্টেট বেংক এটিএমটো ক'ত আছে? এইফালে নাই নেকি? এইফালে মই এফালে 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 যাম, মই যদি এফালে যাওঁ। এক্সকিউজ মি, তোমাৰ নাম্বাৰটো পাম নেকি? শুনাই তাক বোলে ভাল লাগিছে তোমাক, তোমাক লাগে, শুনাচোন, অ শুনা, মোৰ মানে মই মানে এইফালে যাব লাগে জলদি, ইমাৰজেঞ্চি, এফালে গ'লে কি নাপাম নেকি? মই এফালে এফালে কোনফালে পাম মানে? এফালে গ'লে নহ'ব নেকি? এক্সকিউজ মি, হেল্ল', মানে মোৰ দাদা হয়, তোমাক দেখি মানে পচন্দ লাগি গ'ল, বিয়া পাতিবা নেকি? হয় নেকি? অঁ পাতি লোৱা, মেৰিট হ'লে কি একো নাই, ভাল লাগিছে কাৰণে নাম্বাৰ চাম্বাৰ দিলেতো ভাল আছিলে, কেনেকে আৰু ক'ত লগ পাম, মই নাথাকো ইয়াত, অঁ মই বেলেগত থাকো। হেল্ল', কিবা এটা শুনিবাচোন, অলপ কি ব্যস্ততা আছে নেকি? অলপ সময় হ'ব তোমাৰ তাত? বিজি আছে, অলপ সময় হ'ব নেকি? মানে মই তোমাক ভাল পাম। তোমাৰ দেউতাকৰ নম্বৰটো দিয়াচোন, তোমাৰ দেউতাকৰ নম্বৰটো দিয়াচোন, বিয়া, তোমাৰ বিয়া কথা। হেল্ল', হেল্ল', ইয়া, এক্সকিউজ মি, কি মানে মোৰ দাদা হয়, তোমাক দেখি মানে পচন্দ হৈ গ'ল, কি কোৱা? হেল্ল', এইটো মানে মোৰ দাদা হয়, পচন্দ হৈ গ'ল তোমাক দেখি, কি কোৱা? হেল্ল', বিয়া পাতিবা নেকি? পাতি লোৱা, পচন্দ কৰিছোঁ, হেল্ল', হেণ্ডচাম আছে, চাই লোৱাচোন এবাৰ, এবাৰ চাই লোৱা, আপোনাৰ তাত এক মিনিট আছে নেকি, মোবাইলটো ধৰকচোন, মই বুক ডাউন মানে আপোনাক মানে লাগে ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব, আৰু আপোনালোকৰ তাত ভাল ভাল আইডিয়া থাকিলে আমাৰ কমেন্ট বক্সত জনাই দিব, এতে আছে কবাত নেক্সট ভিডিও আমাৰ আপোনালোকৰ আইডিয়াত আমি আপলোড কৰিম, আৰু এই মোৰ দাদাটোৰ কাৰণে ছোৱালী তোমাৰ বাবে আমাৰ ছোৱালী লাগে তাক ছোৱালী চাই দিব আৰু ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।